চাৰিটাইয়ে আঠটা ছেমিষ্টাৰ এগালমান এছাইনমেণ্ট বহুত ক্লাছ টেষ্ট বহুত এক্সাম বহুত প্ৰেক্টিকেল বহুত লেব জাৰ্নেল চ' আল্টিমেটলি এনেকুৱাই হয়। বিটেকৰ ষ্টাডি লাইফটো কেনেকুৱা হয় মানে তোমাৰ এতিয়া বিটেকত কিমানটা ছেমিষ্টাৰ্ছ আছে কিমানটা ইণ্টাৰ্ণশ্বিপ আছে চিলেবাছটো কেনেকুৱা হয় কলেজ ৱাইজ বস্তুবোৰ কেনেকৈ হয় ট্ৰান্সফাৰ কেনেকৈ হয় কলেজৰ আৰু আমি কেনেকৈ পঢ়িব লাগে এই গোটেইখিনি কথা আজি আমি ভিডিঅ'টোত ডিছকাছ কৰিম। আৰু ভিডিঅ'টোৰ লাইক টাৰ্গেট ৰাখিছোঁ 200 চ' যোনে যোনে ভিডিঅ'টো চাই আছা ভিডিঅ'টো লাইক কৰি দিবা আৰু বেছি দেৰি নকৰি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম কথা আমি পাতি আছোঁ বিটেক বেচেলৰ অফ টেকন'লজি বা এইটো বি বুলিও কয় বেলেগ বেলেগ কোৰ্চৰ কাৰণে বেলেগ বেলেগ থাকে বেলেগ বেলেগ কলেজত কিছুমানত বিটেক বুলি থাকে কিছুমানত আমাৰ বি ই বুলি থাকে মানে বেচেলৰ অফ ইঞ্জিনিয়াৰিং বেচেলৰ অফ টেকন'লজি ঠিক আছে। তো বেচিকেলি দুইটা কোৰ্চে আমাৰ হয় 4 বছৰৰ 4 ইয়াৰ্চ তাত থাকে আমাৰ 8টা ছেমিষ্টাৰ যেনেকৈ নৰ্মেল আমাৰ বি এছ চি থাকে তোমাৰ 6টা ছেমিষ্টাৰ সেনেকৈ আমাৰ বিটেকৰ থাকে 8টা ছেমিষ্টাৰ সেই 8টা ছেমিষ্টাৰৰ ভিতৰত যোনটো আমাৰ ফাৰ্ষ্ট 2টা ছেমিষ্টাৰ থাকে ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ছেমিষ্টাৰ যোনটোক আমি অকল ফাৰ্ষ্ট ইয়েৰ বুলিও কওঁ য'ত তোমালোক মেক্সিমামে কলেজ নতুনকৈ যাবা ছিনিয়ৰ পাবা তাৰপৰা লগৰ ল'ৰা ছোৱালী পাবা সেইটো আটাইতকৈ ইণ্টাৰেষ্টিং ফেজ হয় বিটেকৰ ফাৰ্ষ্ট ইয়েৰটো। আৰু সেই ফাৰ্ষ্ট ইয়েৰত কি হয় আমাৰ সবৰে ছাবজেক্টবোৰ একেই থাকে মানে যোনটো আমাৰ ষ্টেট ইঞ্জিনিয়াৰিং কলেজত হয় তাত দুটা গ্ৰুপ থাকে এটা গ্ৰুপ এ এটা গ্ৰুপ বি যোনখিনি কোৰ ব্ৰাঞ্চেছ থাকে তাহাঁতক গ্ৰুপ এত ধৰা হয় আৰু যিখিনি কোৰ ব্ৰাঞ্চৰ নহয় নন কোৰ তাহাঁতক গ্ৰুপ বিত ধৰা হয়। সেই গ্ৰুপ এ আৰু বিৰ ষ্টুডেণ্টখিনিয়ে কি হয় ফাৰ্ষ্ট ছেমত গ্ৰুপ এ আণ্ডাৰত যিকেইটা ব্ৰাঞ্চ থাকে সেই গোটেইকেইটা ব্ৰাঞ্চৰ কাৰণে ছাবজেক্টটো একেটা হয় আৰু ঠিক একেভাগে তোমাৰ যোনটো গ্ৰুপ বি আছে তাৰ আণ্ডাৰত যিকেইটা ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চকেইটাৰ ছাবজেক্টবোৰ ফাৰ্ষ্ট ইয়েৰত ফাৰ্ষ্ট ছেমত ছেম হয়। আকৌ সেই একেখিনি বস্তু যেতিয়া আমি ছেকেণ্ড ছেমত আহিম ছেকেণ্ড ছেমিষ্টাৰ তেতিয়া কি হয় গ্ৰুপ বিয়ে যিবোৰ ছাবজেক্ট পঢ়িছিলে সেইখিনি গ্ৰুপ এ পঢ়িব আৰু গ্ৰুপ এ যিবোৰ ছাবজেক্ট পঢ়িছিলে সেইবোৰ গ্ৰুপ বিয়ে পঢ়িব মানে সেইটো তোমাৰ ফাৰ্ষ্ট ছেমত যিখিনি গ্ৰুপ এ পঢ়ে ছেকেণ্ড ছেমত সেইখিনি গ্ৰুপ বিয়ে পঢ়ে আৰু সেই ফাৰ্ষ্ট ছেমত যিখিনি গ্ৰুপ বিয়ে পঢ়ে ছেকেণ্ড ছেমত সেইখিনি গ্ৰুপ এ পঢ়ে চ' সেইখিনি হ'ল আমাৰ ফাৰ্ষ্ট ইয়েৰটো কেনেকৈ হয়। এতিয়া নেক্সট চাওঁ আমাৰ ছেকেণ্ড ইয়েৰটো ফাৰ্ষ্ট ইয়েৰত আমি কলেজৰ যোনটো এক্সপ'জাৰ আছে সেইটো পাই যোৱাৰ পাছত আমি আহিম ছেকেণ্ড ইয়েৰ বহুত হেঁচা ঠেলাৰ মাজত পাইহি মেক্সিমাম ষ্টুডেণ্ট ছেকেণ্ড ইয়েৰ ফাৰ্ষ্ট ইয়েৰতে বহুতে কুইটো কৰি দিয়ে মানে ওলাই যায়গৈ বিটেকৰ পৰা নোৱাৰিম মেলি সেনেকৈ যায়গৈ। ছেকেণ্ড ইয়েৰত কি হয় আমি পাওঁ আমাৰ নিজৰ ব্ৰাঞ্চৰ ছাবজেক্টটো থাৰ্ড ছেম ফৰ্থ ছেম ইয়াত কি হয় থাৰ্ড ছেমত আমি যোনটো পাৰ্টিকুলাৰ ব্ৰাঞ্চ লৈছোঁ যদি তুমি চিভিল লৈছা ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিক্স কম্পিউটাৰ ছায়েন্স সেই যিমানবোৰ ছাবজেক্টৰ কোৰ ছাবজেক্টবোৰ থাকে মানে ব্ৰাঞ্চবোৰৰ কোৰ ছাবজেক্টবোৰ থাকে যেনেকৈ তোমাৰ কম্পিউটাৰ ছায়েন্সৰ হ'ব পাৰে চি প্ৰগ্ৰেমিং সেনেকুৱা ধৰণৰ যেতিয়া মেকানিকেলৰ হ'ব পাৰে তোমাৰ মানে বেলেগ বেলেগ ছাবজেক্ট আছে ছম মম এনেকৈ বহুত বেলেগ বেলেগ ঢেৰ ছাবজেক্ট আছে চ' সেই ছাবজেক্টবোৰ আমি থাৰ্ড ছেম ফৰ্থ ছেমৰ পৰা পাবলৈ ষ্টাৰ্ট কৰোঁ। তাৰপিছত যেতিয়া আমাৰ ফাৰ্ষ্ট ছেমত ফাৰ্ষ্ট ইয়েৰ শেষ হয় মানে তোমালোকৰ ছেকেণ্ড ছেমিষ্টাৰৰ পাছত যোনটো আমাৰ গেপ থাকে বন্ধ থাকে সেই বন্ধত আমি কৰিব লাগে এটা ইণ্টাৰ্ণশ্বিপ চ' বেচিকেলি আমাৰ ইণ্টাৰ্ণশ্বিপ তিনিটা থাকে মানে যদি তুমি ষ্টেট ইঞ্জিনিয়াৰিং কলেজত পঢ়া অসমৰ ভিতৰত তেতিয়া তিনিটা তোমালোকৰ ছেমিষ্টাৰ হেৰি ইণ্টাৰ্ণশ্বিপ থাকিব ফাৰ্ষ্টটো হ'ল আমাৰ ছ'চিয়েল ইণ্টাৰ্ণশ্বিপ ছেকেণ্ডটো হ'ব একাডেমিক আৰু লাষ্টৰটো হ'ব আমাৰ ইণ্ডাষ্ট্ৰিয়েল আৰু ইয়াৰ মাজতে তোমালোকে নিজৰ পৰাও মানে বহুত ইণ্টাৰ্ণশ্বিপ কৰিব পাৰা পেইড ইণ্টাৰ্ণশ্বিপ হওক বা আনপেইড হওক সেইখিনি কৰিব পাৰিবা চ' বেচিকেলি আমাৰ যোনটো আমাৰ কোৰ্চৰ লগত ৰিলেটেড আছে সেইটো তিনিটা ইণ্টাৰ্ণশ্বিপ ছ'চিয়েল ইণ্টাৰ্ণশ্বিপ একাডেমিক ইণ্টাৰ্ণশ্বিপ আৰু লাষ্টৰটো হ'ল ইণ্ডাষ্ট্ৰিয়েল ইণ্টাৰ্ণশ্বিপ মানে লাষ্টৰটোত আমি কোনোবা ডাঙৰ অৰ্গেনাইজেশ্যন এটাৰ আণ্ডাৰত কৰিব লাগে চ' বৰ্তমান মই যোনটোত কৰিম সেইটো হ'ল ONGC ইয়াতে কথা হ'ল তোমালোকে বেছিভাগে ভাবি আৰু ইয়াতে এটা কথা হ'ল যে তোমালোকে বেছিভাগে ভাবি আছা চাগে যে বিটেকত ক্লাছেছবোৰ কেনেকুৱা হয় মানে ক্লাছবোৰৰ টাইমিংছটো কেনেকুৱা হয় চ' মেক্সিমাম কলেজৰ কি থাকে 9 to 4 ইমানটো ৰেঞ্জৰ ভিতৰতে ক্লাছ হয় খালি যেতিয়া তোমালোক ফাৰ্ষ্ট ইয়েৰত যাবা কিছুমান কলেজৰ কি হয় 7টা বজাৰ পৰা লেব দি দিয়ে মৰ্ণিং 7টা বজাৰ পৰা লেব থাকে
দেন তোমালোকৰ 7টাৰ পৰা 7টাৰ পৰা যোনটো লেব শেষ হ'ব, তাৰপৰা আকৌ 9টাৰ পৰা ক্লাছ হ'ব, এৰাউণ্ড 1টামান বজাত আমাৰ ক্লাছেছবোৰ শেষ হৈ যায় কিছুমান কলেজত। কিন্তু কিছুমান কলেজত হয় 9টাৰ পৰা 4টালৈকে। চ' বেচিকেলি যদি তুমি ভাবা যে তোমাৰ যোনটো ক্লাছ 11-12 আছিলে তাতকৈ অকণমান তোমালোকৰ কিছুমান কিছুমান ক্ষেত্ৰত ক্লাছ কম পাবা, কাৰণ ইঞ্জিনিয়াৰিং কলেজবোৰত ইমান এটা ক্লাছ নহয়, মানে গেপ থাকে, মাজত বহুত গেপ থাকে। খালি ফাৰ্ষ্ট ইয়াৰত বহুত ক্লাছ তোমালোকে পাবা ফাৰ্ষ্ট ইয়াৰ। দেন ছেকেণ্ড ইয়াৰ যেতিয়া তোমালোকে নিজৰ ব্ৰাঞ্চত সোমাবা তেতিয়াও বহুত ক্লাছ হ'ব। আৰু তাৰপিছত যোনটো আহে আমাৰ থাৰ্ড ইয়াৰ আৰু ফ'ৰ্থ ইয়াৰ, তেতিয়া অলমষ্ট ষ্টুডেণ্টে নিজেই পঢ়াটো মানে বেছিকৈ পঢ়ে, টিচাৰৰ ওপৰত ইমান ৰিলেই কৰিম। আৰু যেতিয়া থাৰ্ড ইয়াৰ আৰু ফ'ৰ্থ ইয়াৰত পাবা তেতিয়া তোমালোকৰ ক্লাছেছটো অলপ কমি আহে, কাৰণ ছাবজেক্টছবোৰ বহুত কমি কমি আহে লাষ্টৰ ফালে। ঠিক আছে, চ' এইটো হ'ল আমাৰ কেনেকৈ শ্বিডিউল থাকে, ক্লাছ কিমানৰ পৰা কিমান টাইমৰ ভিতৰত হয়। চ' এইখিনি বস্তু হ'ল আমাৰ সেইখিনি সেইখিনি হ'ল আমাৰ এতিয়া ইণ্টাৰ্ণশ্বিপৰ কথা। এতিয়া খেলটো কি হ'ব, যেতিয়া আমি ফাৰ্ষ্ট ইয়াৰৰ পৰা ছেকেণ্ড ইয়াৰত আহি সোমাম তেতিয়া বহুতে কি কৰে, কলেজ ট্ৰান্সফাৰ কৰে, ব্ৰাঞ্চ চেঞ্জ কৰে, কাৰণ ছেকেণ্ড ইয়াৰতে আমি ফাৰ্ষ্ট নিজৰ ব্ৰাঞ্চটোক পঢ়িবলৈ পাওঁ। ত' সেই টাইমতে মেক্সিমামে নিজৰ কিছুমানে নিজৰ ব্ৰাঞ্চটো চেঞ্জ কৰি লয়, যিটো তেওঁলোকে কাউন্সেলিঙৰ টাইমত নাপায় বা ছিট লোৱা টাইমত নাপায় তেতিয়া তেওঁলোকে ব্ৰাঞ্চটো চেঞ্জ কৰে। আৰু তাৰপিছত যোনটো আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট ইয়াৰ আহে সেইটো হ'ল আমাৰ থাৰ্ড ইয়াৰ। চ' ফাৰ্ষ্ট ইয়াৰ আৰু যোনটো আমাৰ ছেকেণ্ড ইয়াৰ থাকে সেইটো আমাৰ মেক্সিমামৰ মানে বহুত স্পীডত যায়গৈ, মানে গম নোপোৱা লেখীয়া হয় যে কেতিয়া গ'ল, কেতিয়া টাইমটো গ'ল। চ' মেক্সিমামৰ যোনটো আমাৰ ৰিয়েলাইজেশ্যন আহে সেইটো আহে থাৰ্ড ইয়াৰত, যে আমি বিটেকৰ এতিয়া একদম শেষ টাইম আহিছে আৰু আমাৰ যোনটো কেৰিয়াৰ ফালে আমাৰ যাবও মন আছে, সেইটো আমাৰ এইটো টাইমতে মানে চিন্তা কৰাটো ষ্টাৰ্ট হয়। চ' এইটো হ'ল আমাৰ থাৰ্ড ইয়াৰ। তাৰপিছত থাৰ্ড ইয়াৰত আমাৰ যোনটো শেষৰ ফালে হ'ব তেতিয়া আমাৰ এটা কৰিব লাগিব, যোনটো আমাৰ ইণ্ডাষ্ট্ৰিয়েল ইণ্টাৰ্ণশ্বিপটো। তাৰপৰা আমি যাওঁ ফ'ৰ্থ ইয়াৰ। চ' ফ'ৰ্থ ইয়াৰত কি হয়, আমাৰ এই ইঞ্জিনিয়াৰিঙত চ' চব কলেজৰ প্ৰজেক্ট বনাব লাগে। চ' ফ'ৰ্থ ইয়াৰত আমাক কি দিব, এটা ডাঙৰ প্ৰজেক্ট বনাব দিব কোৰ্চৰ ৰিলেটেড। চ' সেইটো দুটা টাইপত থাকে, প্ৰজেক্ট 1 7 ছেমিষ্টাৰত, 8 ছেমত থাকে প্ৰজেক্ট 2। চ' আল্টিমেটলি বেলেগ কলেজৰ পৰা গাইড আহে চাবলৈ যে আমি কি বনাইছোঁ, তাৰ বেচিছত আমাক মাৰ্কছ দিয়ে, আৰু বেলেগ বেলেগ ভাইভা হয়, জেনেৰেল ভাইভা মানে গ্ৰেণ্ড ভাইভা, য'ত বহুত টিচাৰে বহি আমাক কুৱেশ্যন দিয়ে। চ' এনেকৈ হয় আমাৰ বিটেকৰ মেইন যোনটো ৰেগুলাৰ যোনটো মেইন এক্সামৰ কথা, যে আমাৰ বিটেকত এক্সামবোৰ কেনেকৈ হয়। চ' বিটেকত মেইনলি তোমালোকৰ এনেকৈ হয় ছেচনেল বুলি হয়। চ' মানে তোমালোকৰ এতিয়া কুৱেশ্যন এটা হ'ব পাৰে যে বিটেকত এক্সাম কিমান হয়। চ' প্ৰথম কথা, তোমালোকৰ এনেকৈ ক্লাছ টেষ্ট টাইপ তাৰপৰা হয় ছেচনেল ক্লাছ টেষ্ট একেই হয়, তাৰপৰা মিড ছেম এনেকৈ বুলি কিছুমান বেলেগ বেলেগ কলেজত পাতে, কিছুমানত ক্লাছ টেষ্ট বুলি পাতে। চ' ইয়াৰ পৰা কি হয়, আমাৰ এটা 30 মাৰ্কছ প্ৰেক্টিকেল থাকে। ঠিক আছে, প্ৰেক্টিকেল। চ' 30 মাৰ্কছ প্ৰেক্টিকেলৰ 20 মাৰ্কছ কিছুমান কলেজে এই ক্লাছ টেষ্টবোৰৰ পৰা দিয়ে, আৰু 10 মাৰ্কছ দিয়ে আমাৰ যোনটো এছাইনমেণ্ট থাকে। চ' এছাইনমেণ্ট তোমালোকক বহুত লাৰ্জ এমাউণ্টত দিয়া হ'ব, যে ৰেডি হৈ থাকিবা এছাইনমেণ্ট কৰিবলৈ, কাৰণ এছাইনমেণ্ট দিয়ে থাকিব। চ' এইকেইটা আমাৰ ক্লাছ টেষ্ট আৰু এছাইনমেণ্টৰ পৰা আল্টিমেটলি আহে 30 মাৰ্কছ। চ' বাকীখিনি 70 মাৰ্কছ থাকে আমাৰ থিয়ৰিৰ পৰা। ঠিক আছে, তাৰপৰা কি হয়, যোনটো আমাৰ ছেমিষ্টাৰৰ শেষৰ ফালে এটা মেইন এক্সাম হয় যিটোক আমি কওঁ এনছেম এক্সাম। এই এনছেম এক্সামে আমাৰ ডিচাইড কৰে যে আমাৰ ছেমিষ্টাৰত আমি পাঁচ হ'ম নে ফেইল হ'ম। যদি তুমি এনছেম এক্সামত পাছ কৰা তেতিয়া তোমাৰ কি হ'ব, যোন এখন ৰিজাল্ট শ্বীট ল'ব তাত তোমাৰ নামটো ধুনীয়াকৈ লিখা থাকিব যে ইমান SGPA পালা, ইমান SGPA পালা। যদি তুমি তাত ফেইল কৰা তেতিয়া তোমাৰ মানে এনেকৈ বেকলগ বুলি এখন লিষ্ট থাকিব, তাৰ তলত লিখিব যে তোমাৰ কোনটো ছাবজেক্ট, পাৰ্টিকুলাৰ ছাবজেক্টত বেক লাগিলে। যদি তুমি আণ্ডাৰ আছটো আছা তেতিয়াহ'লে তোমাৰ ৰিজাল্টটো চবেই চাব পাৰিব। আৰু বাকীবোৰ কলেজৰ কথা কিবা আইডি থাকে, চ' তাত লগইন কৰি চাব পাৰে। খালি যোনটো আষ্টু আণ্ডাৰত থকা কলেজকেইখন সেইখনত ৰিজাল্টটো চব মানুহে চাব পাৰে, মানে চব যাৰ মন যায় তোনে চাব পাৰে। চ' এইখিনি আছিলে আমাৰ বিটেকত যোনটো আমাৰ ষ্টাডি লাইফ হয় এইটো কেনেকুৱা হয়। আৰু যদি তোমালোকে আৰু কিবা কিবি জানিব বিচাৰিছা ত' কমেণ্ট কৰিবা, তাত মই আৰু জনাই দিম বস্তুখিনি। খালি মেইনলি আমাৰ যোনখিনি হয় 4টা ইয়াৰ, 8টা ছেমিষ্টাৰ, 11 এছাইনমেণ্ট, বহুত ক্লাছ টেষ্ট, বহুত এক্সাম, বহুত প্ৰেক্টিকেল, বহুত লেব জাৰ্নেল। চ' আল্টিমেটলি এনেকুৱাই হয় আমাৰ বিটেকৰ ষ্টাডি লাইফটো। আজি ভিডিঅ'টো ইমানেই আছিলে, থেংক ইউ।